হেল্ল' বন্ধু বান্ধৱীসকল, প্ৰতিদিনৰ দৰে আজিবলৈ আহিছোঁ কেইটামান অসমীয়া সাঁতোৰ। এনেদৰে সাঁতোৰসমূহ নিত্য চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এটাকৈ লাইক কৰি দিব। বন্ধু বান্ধৱীসকল, আজিৰ 1 নম্বৰ সাঁতোৰটো হৈছে গুটি আছে কিন্তু বাকলি নাই, মুখত দিলে পমি যায়। ইয়াৰ উত্তৰটো জানিলে 5 ছেকেণ্ডৰ ভিতৰত দিবলৈ যত্ন কৰিব। গতিকে বন্ধু বান্ধৱীসকল, সময় সমাপ্ত হৈছে। ইয়াৰ উত্তৰটো হৈছে বৰফ। আৰু পৰৱৰ্তী 2 নম্বৰ সাঁতোৰটো হৈছে বাঘ নহয় মানুহ খায়, চৰাই নহয় উৰি যায়। ইয়াৰ উত্তৰটো জানিলে 5 ছেকেণ্ডৰ ভিতৰত দিবলৈ যত্ন কৰিব। গতিকে বন্ধু বান্ধৱীসকল, সময় সমাপ্ত হৈছে। ইয়াৰ উত্তৰটো হৈছে ম। আৰু পৰৱৰ্তী 3 নম্বৰ সাঁতোৰটো হৈছে 3টা আখৰৰ বস্তুটোক সকলোৱে পৰে, প্ৰথমটো এৰি দিলে গৰম অনুভৱ কৰে। ইয়াৰ উত্তৰটো জানিলে 5 ছেকেণ্ডৰ ভিতৰত দিবলৈ যত্ন কৰিব। ইয়াৰ উত্তৰটো হৈছে কিতাপ।